নমস্কাৰ প্ৰিয় দৰ্শক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি মই ঢেকীয়া শাক আৰু আমেৰে এবিধ ৰেচিপি বনাম এয়া হৈছে মোৰ আজিৰ ৰেচিপি নহয় সৰু কালৰ পৰাই এইদৰে ভাজি বনাই খাই গৈছোঁ সেয়েহে মই আপোনালোককো আজি দেখুৱাম এয়া মই ঢেকীয়া শাক লৈছোঁ আৰু আম লৈছোঁ যাক যিমান লাগে বা যিমানখিনি টেঙাৰ প্ৰয়োজন সিমানখিনি দিব পাৰিব বৰ বেছি দিলেও ভাল নালাগে সেয়েহে অলপ কম পৰিমাণৰ দিলে বেছি সোৱাদ লাগে এয়া মই ভাজিবৰ বাবে ৰেডি কৰি এতিয়া মই কিছু সময়ৰ বাবে ঢাকনি দি দিম মই বৰ বেছি টেঙা নিদিম কম পৰিমাণত দিম এয়া মোৰ আজিৰ নতুন ৰেচিপি নহয় মোৰ পুৰণি দিনৰে ৰেচিপি হয় ঘৰত মোৰ আইয়ে এইদৰে বনাইছিলে আজি মোৰ মনত পৰিলে ময়ো বনালোঁ আৰু আপোনালোককো দেখুৱালোঁ আপোনালোকে বনাই খাবচোন আৰু কেনেকুৱা লাগে কমেণ্টত জনাবলৈ নিশ্চয় নাপাহৰে আৰু এটা কথা ঠিক যে কম জুইত ভাজিলে ভাল হয় এইদৰে